নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই গীতাশ্ৰীৰ প্ৰথমে আপোনালোকক জনাম মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰৰ খবৰ ধাৰাবাহিকভাৱে নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজি দেৰগাঁও সভা তাৰপিছত নুমলীগড় হোজাইৰ লগতে ডিব্ৰুগড়তো মুখ্যমন্ত্ৰী গৰাকীৰ কাৰ্যসূচী আছে নিৰ্বাচনী সভা এই মুহূৰ্তত আমি যি দৃশ্য আপোনালোকক দেখুৱাইছো দেৰগাঁৱৰ হিতল পথাৰত বিশাল এক জনসভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী গৰাকীয়ে কৰিছে নিৰ্বাচনী মঞ্চত নৃত্যৰে আকৌ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিছে প্ৰচাৰ আজি সন্ধিয়া ডিব্ৰুগড় চহৰত এক ৰোড শ্বত অংশগ্ৰহণ কৰিব কালিও নাজিৰাত একেধৰণে মুখ্যমন্ত্ৰীগৰাকীক দেখা গৈছিল আৰু আজি দেৰগাঁৱত একে ৰূপত মুখ্যমন্ত্ৰীগৰাকীক দেখা গৈছে গীতে মাতে নিৰ্বাচনী প্ৰচাৰ নিজৰ ষ্টাইলত মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে আজি ডিব্ৰুগড়ত সন্ধিয়াৰ ভাগলৈকে ৰোড শ্বত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড় চহৰৰ চৌকিডিঙিৰ পৰা চিৰিং চাপৰি হৈ শান্তিপাৰাৰ মাজেৰে এইচ এছ ৰোডেৰে মাৰুৱাপট্টিৰে আগবাঢ়িব ফুলবাগানৰ পৰা থানা চাৰিআলিত সামৰণি পৰিব এই ৰোড শ্ব সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰায় 5 কিলোমিটাৰ পদযাত্ৰা কৰিব আজি মুখ্যমন্ত্ৰীগৰাকীয়ে ধাৰাবাহিকীয়া নিৰ্বাচনী প্ৰচাৰ ক'ৰবাত যদি মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল চলাইছে এতিয়া ক'ৰবাত খোজকাঢ়িবলৈ সাজু হৈছে মুখ্যমন্ত্ৰীগৰাকীৰ নিজৰ কেম্পেইন ষ্টাইল সুকীয়া মুখ্যমন্ত্ৰীগৰাকীয়ে মঞ্চত নাচি বাগি এই যি নিৰ্বাচনী প্ৰচাৰ সেয়া চলোৱা দেখা গৈছে দেৰগাঁৱৰ এই দৃশ্য কালিৰ আমি দৃশ্য দেখুৱাইছোঁ নাজিৰাতো একেধৰণে দৃশ্য দেখা গৈছিলে নুমলীগড়ত সভা আছে হোজাইৰ লগতে ডিব্ৰুগড়ত আজি মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী কাৰ্যসূচী একে লেঠাৰি একে একেটা একো একোটা দিনত 3-4খনকৈ সভা 3-4টাকৈ কাৰ্যসূচী নিৰ্বাচনী প্ৰচাৰ অভিযানত ভাগ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে দেৰগাঁৱৰ শীতল পথাৰত বিশাল এক জনসভাত মুখ্যমন্ত্ৰীগৰাকী ব্যতিক্ৰমী ৰূপত দেখা গ'ল নিৰ্বাচনী মঞ্চত নৃত্যৰে আকৌ এবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে চমক দিলে আৰম্ভ কৰিছে নৃত্যৰে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ অভিযান আৰু আজি সন্ধিয়াৰ ভাগলৈকে ডিব্ৰুগড়ৰ মাছমজিয়াত এক ৰোড শ্বত ভাগ ল'ব আৰু সৰ্বানন্দ সোণোৱালৰ হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীত ভাগ ল'ব প্ৰায় 5 কিলোমিটাৰ বাট খোজ কাঢ়িব মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় চহৰৰ চৌকিডিঙিৰ পৰা চিৰিং চাপৰি হৈ শান্তিপাৰৰ মাজেৰে তাৰপিছত এইচ এছ ৰোড হৈ মাৰাৰীপট্টিৰে আগবাঢ়ি ফুলবাগানৰ পৰা থানা চাৰিআলিত সামৰণি পৰিব এই ৰোড শ্ব মুঠৰ ওপৰত চাৰিওফালে এতিয়া নিৰ্বাচনী প্ৰচাৰ আৰু আকাশ বতাহ ৰজনজনাই হৈছে নিৰ্বাচনী প্ৰচাৰ ইফালে তিনিদিনীয়া কাৰ্যসূচীৰে কাইলৈ অসমলৈ আহিব আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশী মাৰ্লিনা ডিব্ৰুগড় শোণিতপুৰত যিহেতু দুগৰাকী প্ৰাৰ্থী আছে আম আদমী পাৰ্টী ডিব্ৰুগড় আৰু শোণিতপুৰ এই দুয়োটা সমষ্টিৰে আপৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাব আতিশীয়ে ডিব্ৰুগড় আৰু শোণিতপুৰৰ দলীয় প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ কণিন্নৰ দুয়োগৰাকীৰ হকে নিৰ্বাচনী সভাত ৰোড শ্ব কৰিব সভাত ভাগ ল'ব আপৰ নেত্ৰীগৰাকীয়ে আতিশীয়ে আৰু কাইলৈ পুৱা ডিব্ৰুগড়ত উপস্থিত হ'ব আতিশী কাইলৈ পুৱা যিহেতু ডিব্ৰুগড়ত উপস্থিত হ'ব কাইলৈ দুলীয়াজানত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব বিয়লি 4 বজাত ডিব্ৰুগড়ৰ সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব আৰু দ্বিতীয় দিনৰ কাৰ্যসূচী অনুসৰি তিনিচুকীয়া পুৱাৰ ভাগতে নিৰ্বাচিত দুটামান সংবাদ প্ৰতিষ্ঠানক সাক্ষাৎকাৰ প্ৰদান কৰিব দুপৰীয়া মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব আৰু আনহাতে 9 এপ্ৰিলৰ যি কাৰ্যসূচী বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে আনহাতে শোণিতপুৰ লোকসভা সমষ্টিৰ আতিশীৰ যি কাৰ্যসূচী সেয়া অনুসৰি 10 এপ্ৰিলত পুৱা তেজপুৰত সংবাদ মাধ্যমৰ সৈতে প্ৰথমে মত বিনিময় কৰিব বিয়লিৰ ভাগলৈকে তেজপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণিন্নৰ হৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে এক ৰোড শ্বত অংশগ্ৰহণ কৰিব আতিশীয়ে মানসপৰা বিজেপিত যোগদান কৰিলে কিন্তু মানসপৰা বিজেপিত যোগদানক লৈ একেবাৰেই সন্তুষ্ট নহয় দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে দিছপুৰৰ বিজেপি বিধায়ক অতুল বৰাই 2026ত টিকট হেৰুওৱাৰ আশংকাত ভুগিছে নেকি বৰ্তমানৰ বিধায়কগৰাকীয়ে তীব্ৰ সমালোচনা কৰা দেখা গৈছে আনকি দলৰ বিৰুদ্ধেও সৰব হৈ পৰা দেখা গৈছে দলৰ টিকট দিলেও অথবা যদি টিকট নিদিলেও 2026ত আৰু 2031ত অৰ্থাৎ ইয়াৰ পৰৱৰ্তী দুয়োটা বিধানসভা নিৰ্বাচনত
তেও নির্বাচনী যুজৰ অবতীৰ্ণ হোৱাৰ ইংগিত স্পষ্টকৈ দিছে মানৱপৰাৰ বিজেপি যোগদানক লৈ কেবাটাও বিস্ফোৰণ ঘটালে বিধায়কগৰাকীয়ে বিজেপিৰ কংগ্ৰেছৰ পৰা মানুহ জইন কৰি আছে কোনো ফোন নকৰে মোলে আমি খুব বেয়া পাইছোঁ ইহঁতক কিয় ল'ব লাগে বুলি কিন্তু যেতিয়াই এইগৰাকীৰ নাম জইন কৰিলে তেতিয়াই মোৰ তালে ষাঠি সত্তৰটা হেৰি আহিছে অকল ইয়াৰ নহয় বেলেগ জেগাৰ পৰা আহিছে আপুনি বিজেপি কৰি থাকিবনে কিয় এইটো যে জইন কৰিলে অমুকৰ পুতেক আপুনি যে হত্যাকাণ্ড যুগদল হত্যাকাণ্ডত যে নাম্বাৰ ওৱান প্লেনিং মাষ্টাৰৰ পুতেকে জইন কৰিছে ছজন হত্যা কৰাৰ পিছত সেই হত্যাকাৰীৰ বিৰুদ্ধে আপুনি যুঁজি থাকিলে চৰকাৰৰ কোনে তেওঁক সহায় কৰিলে যে চি বি আই কিয় নল'লে কেছটো ল'বলৈ কিয় অপাৰগতা স্বীকাৰ কৰিলে মোৰ বিধানসভাৰ প্ৰশ্ন উত্তৰ কি বুলি দিছে যে চি বি আই কেছটো ল'ব খোজা নাই মই সেইকাৰণে আমাৰ ব্ৰহ্মপুত্ৰৰ এই মাৰ্চ এপ্ৰিলৰ কপিটোত মই সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছ যে সিদিনাখন যে চি বি আই অধিৱেশনত যিখিনি বক্তব্য ৰাখিছে সেইখিনিৰ বাবে তেওঁলৈ শত নমস্কাৰ দিছোঁ আৰু দীৰ্ঘায়ু কামনা কৰি মই এটা এডিটৰিয়েল লিখিছোঁ আপত্তি মই কৰিলে ৰজিব জানো আপত্তি মই কৰিলে যদি ৰজিলেহেঁতেন তো মই আপত্তি কৰিলোহেঁতেন মই কথা ক'লেতো সেইটো নৰজিব নহয় দেউতাকে জইন কৰিলেতো আৰু কি হ'ব এইটো অসমৰ মানুহে ডিচিশ্যন ল'ব মই ল'ব নোৱাৰোঁ নহয় মইতো সৰু মানুহ এটা মোৰ ডিচিশ্যন মই ইলেকশ্যন খেলিম মোৰ ডিচিশ্যন ঢেৰ আছে সেইবিলাক সময়ে সময়ে মই ফাদিল কৰিম দিলেও খেলিম দিলেওতো খেলিলোৱেই নিদিলে কি মই বহি থাকিম মুঠৰ ওপৰত অতুল বৰাৰ স্পষ্ট কথা টিকট দিলেও বিজেপিয়ে খেলিব নিদিলেও কিন্তু বহি নাথাকে আন কিছু খবৰ অসম প্ৰদেশ কংগ্ৰেছ দলৰ তত্বাৱধায়ক তথা AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে পঞ্চন্যায় কংগ্ৰেছ গ্যাৰেণ্টি কাৰ্ড ঘৰে ঘৰে বিতৰণ কাৰ্যসূচী আৰম্ভণি কৰিছে আৰু আজি এয়া কাৰ্যসূচী দেখা গৈছে তেওঁলোকে বিভিন্নজনৰ ঘৰলৈ গৈছে অনুৰাধা শৰ্মা পূজাৰীৰ বাসগৃহত উপস্থিত হোৱাৰ মুহূৰ্তত পাঞ্জাবাৰীৰ গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীৰ নিৰ্বাচনী কাৰ্যালয়ৰ লগতে মুকলি কৰিলে পঞ্চন্যায় গ্যাৰেণ্টি কাৰ্ড কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে লগতে তেওঁৰ যি আন আন কংগ্ৰেছৰ বিধায়কসকলক লগত লৈ বিজেপিৰ সেৱা কৰিব কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মীৰা বৰঠাকুৰক লগত লৈ ইয়াত নিৰ্বাচনী কেম্পেইন তেওঁলোকে কৰিছে ইয়াৰ পিছতে কংগ্ৰেছ নেতৃত্বই পাঞ্জাবাৰীৰ ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ অভিযান চলায় বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীৰ ঘৰলৈ গৈয়ে তেওঁ নিৰ্বাচনী প্ৰচাৰ চলালে মীৰা বৰঠাকুৰে আৰু এই মুহূৰ্তত আমি পোনে পোনে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল বৰ্মন আজি যদি আমি চাওঁ বিশিষ্ট ব্যক্তিৰ ঘৰৰ পৰা আৰম্ভ কৰি সাধাৰণজনৰ ঘৰলৈকে বিভিন্ন ঘৰে ঘৰে গৈছে পদূলিয়ে পদূলিয়ে গৈ কংগ্ৰেছে নিজৰ প্ৰচাৰ কাৰ্ড বিতৰণ কৰিছে গ্যাৰেণ্টি কাৰ্ড দিছে বা প্ৰচাৰ চলাইছে কেম্পেইন কৰিছে ঘৰে ঘৰে গৈ গীতাশ্ৰী চাওক প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ বেছি দিন বাকী নাই আৰু দ্বিতীয় পৰ্যায়ৰ তৃতীয় পৰ্যায় গুৱাহাটীতো তৃতীয় পৰ্যায়ত পৰিছে আৰু আজি পুৱাৰ ভাগতে তত্বাৱধায়ক তথা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক প্ৰাক্তন মন্ত্ৰী জিতেন্দ্ৰ সিং তেখেত আহিছিলে আৰু আহি পাঞ্জাবাৰীত এটা মীৰা বৰঠাকুৰ গোস্বামীৰ এটা কাৰ্যালয় এটা উদ্বোধন কৰিছে আৰু কৰিয়ে আপুনি কোৱা ধৰণে বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ বাসগৃহলৈ আৰু লগতে কেইবাঘৰলৈ গৈছিলে গৈ ঘৰে ঘৰে তেওঁলোকে প্ৰচাৰ চলাইছিলে তাৰপিছত তেখেতে হেলিকপ্টাৰেৰে উৰা মাৰিছে যোৰহাটলৈ তাত বিৰোধী ঐক্য মঞ্চৰ লগতে কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ তেখেতে বৰ্তমান সময়ত নিৰ্বাচনী প্ৰচাৰ চলাই আছে কিন্তু আজি আপুনি যিটো কথা কৈছে হয় তেওঁলোকে যোৱাবাৰো 2021 চনৰ বিধানসভা নিৰ্বাচনৰ সময়ত ৰাহুল গান্ধীয়ে অসমলৈ তেওঁলোকে গেৰাণ্টি কাৰ্ড লৈ আহিছিলে 5টা কিন্তু সেই সময়ত সেই গেৰাণ্টিক নচলিলে আৰু এইবাৰ পুনৰ সেই যিধৰণৰ তেওঁলোকৰ গেৰাণ্টি 5টাকৈ গেৰাণ্টি যুৱকৰ গেৰাণ্টি মহিলাৰ গেৰাণ্টি কৃষকৰ গেৰাণ্টি এনেধৰণৰ গেৰাণ্টি কাৰ্ড লৈ তেওঁলোকে সেই কাৰ্ডখন প্ৰথমতে তেওঁলোকে ইংলিছত বনাইছিলে সমগ্ৰ ভাৰতবৰ্ষৰ বাবে আজি অসমীয়ালৈ তেওঁলোকে অনুবাদ কৰি সেই অসমীয়া অনুবাদ কৰাখন আজি বিভিন্ন ৰাইজৰ মাজত তেওঁলোকে বিতৰণ কৰিছে আৰু মীৰা বৰঠাকুৰ গোস্বামী তেখেতে কনফিডেণ্ট হৈ আছে ৰকিবুদ্দিন আহমেদে 5 লাখ ভোটত কংগ্ৰেছৰ প্ৰাৰ্থী জয় হ'ব বুলি কৈছে আৰু আজি যিধৰণে এই কাৰ্যালয় মুকলি বা ঘৰে ঘৰে যোৱা কাৰ্যসূচী জিতেন্দ্ৰ সিঙৰ অনুষ্ঠানত মীৰা বৰঠাকুৰ গোস্বামীৰ লগতে তাতে ৰকিবুদ্দিন আহমেদ আব্দুল খালেক বা গোৱালপাৰা পশ্চিমৰ বিধায়ক ৰচিত মণ্ডল গতিকে তেওঁলোক উপস্থিত আছিল জাকিৰ হুছেইন সিকদাৰ উপস্থিত আছিলে মুঠৰ পৰা শাসকীয় দলে যিধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছে তাৰ বিপৰীতে বিৰোধীও তেওঁলোকেও বহি থকা নাই জয় পৰাজয় পিছৰ কথা কিন্তু এই মুহূৰ্তত সকলোৱে নিৰ্বাচনী প্ৰচাৰ তেওঁলোকে
জোরদার করে তুলিছে আর আমি দেখিছো সমগ্র অসমৰ প্রথম পর্যায়ত আপুনি শোণিতপুরৰ পৰা লক্ষিমপুর ডিব্ৰুগড় যোৰহাট কাজিৰঙাত যি ধৰণে তীব্রতা হৈছে দ্বিতীয় পর্যায়ত আপনি নগাঁও দৰং ওদালগুৰি বা ডিফু আৰু শিলচৰ পৰিমণ্ডল কংগ্ৰেছে এই ধৰণে প্ৰচাৰ অভিযান চলাই গৈছে আৰু কংগ্ৰেছৰ যেন কৰবাত এই মুহূৰ্তত গুৱাহাটী ডাঙৰ সভাৰ বিপৰীতে ঘৰে ঘৰে গৈ নিৰ্বাচনী কেম্পেইন তেওঁলোকে চলাইছে বিপুল বৰ্মন ধন্যবাদ আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু জিতেন্দ্ৰ সিঙক লগত লৈ আজি মীৰা বৰঠাকুৰে এই ধৰণে যি কেম্পেইন কৰিছে নিৰ্বাচনী প্ৰচাৰ পত্ৰিকা বিতৰণ কৰাৰ পৰা আৰম্ভ কৰি নিৰ্বাচনৰ কেম্পেইন ঘৰে ঘৰে চলাইছে দেখিয়ে হম ঘর ঘর ক্যাম্পেনিং হমারা যো কংগ্রেস পার্টি কে ন্যায় পত্র কে দ্বারা হর বর্গ কে লিয়ে চাই যুবা হো চাই মহিলায় হো চাই হমারে রোজগার কি বাত হো ছোটে ব্যাপারী কি বাত হো ইয়ে সারি বাতে যো মাননীয় রাহুল গান্ধী জি কো বতাই গই থি ভারত জোড়ো যাত্রা কে অন্দর ও সারি বাত হমনে ইসকে অন্দর লিখি হুই হ্যায় ये जो हमारा न्याय पत्र है ये जनता ने बनाया है कांग्रेस पार्टी ने नहीं जनता ने बनाया है इनको हम लेके घर घर जा रहे हैं पांच हम अपनी बात पांच गारंटी हम ले रहे हैं गारंटी कार्ड भर रहे हैं और सरकार बनने के बाद इसको हम पूरा करेंगे আজি আমি অনুরাধা বাইদেউ যার কলমত গোটেই অসমত বহুত মেসেজ যায় আজি সেই বাইদেউর পৰা সঁচা আৰু ন্যায়ৰ কলমৰ যাতে যাত্ৰা হ'ব আমাৰ যিবিলাক আজি আমি গ্যারান্টি দিছো এইবিলাক সঁচা সঁচা যিখিনি ন্যায় আমাৰ গ্যারান্টি আছে এইখিনি প্ৰতিষ্ঠা ল'ব আৰু কংগ্ৰেছৰ আমূলত পুনৰ ৰাষ্ট্ৰ নিৰ্মাণৰ ধাৰাটো আমি ঘূৰাই আনিব পাৰিম আশীর্বাদ বিচাৰিলো আৰু গ্যারান্টি কাৰ্ডখন জিতেন্দ্ৰ সিং চাহাবে তেখেতে হেণ্ডঅভাৰ কৰিলে তেখেতে চহী কৰি দিলে আৰু এইটো এটা ভাল শুভ আৰম্ভ বুলি আমি ভাবো আজি মহানগৰীত এই আজি এই পবিত্ৰখনত আমি গ্যারান্টি ডিস্ট্রিবিউশন করার সময় তেখেতের ঘরের পর আমি আরম্ভ করি কেনেকুয়া হব রিজাল্ট গুয়াহাটি বহুত ভাল হব বহুত সাইগাঁও সমষ্টি এইটো তো আমি লিড দিম এইটো খাটাং আর ধরুপ প্রত্যেকবারে দি আইছো কিমান মান হব পারে আমি ভাল লিড দিম আমি তিনটা টার্মত লিড দি আইছো এবার সর্বাধিক লিড করিম শিৱসাগৰ ডিমৌ বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে কৰিছে ডিমৌৰ ৰজাবাৰী বাগিচাত প্ৰচাৰ চলাইছে গৌৰৱ গগৈয়ে প্ৰচাৰ চলাই গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰাৰ দিনাই জয় হোৱা বুলি মন্তব্য কৰে ইয়াৰ উপৰিও চৰকাৰে ইখনৰ পিছত সিখন চাহ বাগিচা ধ্বংসৰ মুখলৈ ঠেলি দিয়া বুলি সমালোচনা কৰিছে গৌৰৱ গগৈয়ে চাহ শ্ৰমিকসকলৰ ওপৰত অত্যাচাৰ চলোৱাৰ অভিযোগ আনিছে গৌৰৱ গগৈয়ে শিৱসাগৰৰ আমাৰ সাংবাদিক প্ৰদীপ কুকুৰ এক ৰিপৰ্ট আগবঢ়াম হয় আজি শিৱসাগৰ জিলাৰ ডিমৌ সমষ্টিত যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে এয়া মই দেখুৱাইছোঁ ডিমৌৰ বৰ্তমান ৰজাবাৰী যি চাহ বাগিচা আছে সেই ৰজাবাৰী চাহ বাগিচাত নিৰ্বাচনী প্ৰচাৰ চলাইছে ইয়াত যিসকল চাহ শ্ৰমিক আছে চাহ শ্ৰমিকসকলৰ সৈতে মত বিনিময় কৰিলে আৰু মই ভাষ্য ল'ম গৌৰৱ গগৈ দাদা আজি ইয়াত ৰজাবাৰীত প্ৰচাৰ চলালে এক চাহ শ্ৰমিক অধিকৃত এলেকা কেনেকুৱা প্ৰেক্ষাপট আজি মানে আজি চাহ শ্ৰমিকসকলক যি ধৰণে এইখন চৰকাৰে অন্যায় কৰিছে অত্যাচাৰ কৰিছে দুখৰ কথা অলপ দিন আগতে মেট্ৰিক পৰীক্ষা হৈ গ'ল আমাৰ চাহ শ্ৰমিকসকলৰ আজি ল'ৰা ছোৱালীবোৰ ভালদৰে দিবই নোৱাৰিলে যিহেতু এই অঞ্চলৰ মানুহৰ ওচৰত কোনো পইচা নাই তো যাৰ ফলত সেই ল'ৰা ছোৱালীবোৰটো ডাঙৰ এটা গুৰুত্বপূৰ্ণ সময়টো নষ্ট হ'ল আৰু সেই সময়ত এইখন চৰকাৰে কি কৰি আছে হেলিকপ্টাৰ দৌৰি আছিলে ফাইভ ষ্টাৰ হোটেলত মিটিং কৰিছিলে এতিয়া আমি যেতিয়া ইয়াৰ মানুহবোৰ ওচৰলৈ আহিছোঁ তেওঁলোকৰ দুখ বুজিবলৈ ক'বলৈ যে তেওঁলোকৰ হৈ আমি মাত মাতিম যুঁজিম এতিয়া সেই বিজেপি চৰকাৰ হাৰ পাইছে আৰু নিজৰ মানুহবোৰ অলপ ইয়াত পঠাইছে আমাৰ সভা বাধা দিবলৈ সেইটোৱে প্ৰমাণ কৰে যে ইউজ এণ্ড থ্ৰ' বিজেপি কাৰণে চাহ জনগোষ্ঠী ইউজ এণ্ড থ্ৰ' নিৰ্বাচনৰ সময়ত ব্যৱহাৰ কৰিলে নিৰ্বাচনৰ পিছত পেলাই থ'লে এই বাগানৰ ওচৰত মানুহবোৰ এতিয়া নিৰ্বাচনৰ কাৰণে আহিছে ব্যৱহাৰ কৰিব আৰু আকৌ ইয়াৰ পিছত যিদৰে যোৱা দুই বছৰৰ পৰা পেলাই থৈছে আকৌ পেলাই থ'ব আমি মানুহক কৈছোঁ যে এই যে ব্যৱহাৰ মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ বাবে বিজেপি যিদৰে চাহ জনগোষ্ঠীৰ ৰাইজক ব্যৱহাৰ কৰে অফিচত পেলাই থয় তাৰ বিৰুদ্ধে আমি মাত মাতিম বলিষ্ঠ কণ্ঠৰে মাত মাতিম বাগানৰ আকৌ জীৱিত হওক আৰু আমাৰ শ্ৰমিকসকলৰ অধিকাৰ তেওঁলোকে পাব লাগে তেওঁলোকৰ ল'ৰা ছোৱালী ভালদৰে পঢ়িব লাগে তাৰ বাবে আমি মাত মাতিম দাদা বাগানৰ এই বাগানৰ শ্ৰমিকে ছয় মাহ সাত মাহ ধৰি দৰমহা পোৱা নাই বুলি তেওঁলোকে কৈছে
বাগান লিজত দিয়াৰ কথা কৈছে, লিজত দিয়াৰ কথা কৈছে আৰু এজন মন্ত্ৰী কনিষ্ঠৰ লিজত দিয়া বুলি। মইতো কৈছোঁৱে, দিছপুৰত বহি থকা যিজন ৰজা আছে তেওঁতো আজ অসমৰ মাটি কিনিবলৈ বিচাৰে, কাৰোবাৰ নিজৰ নামত, কেতিয়াবা পৰিবাৰৰ সদস্যৰ নামত, কেতিয়াবা মন্ত্ৰীসকলৰ নামত। এই দিছপুৰত বহি থকা এটা বিশেষ ৰাজমহলৰ ভিতৰত মানুহবোৰ, মন্ত্ৰীসকল, আমাৰ অসমৰ গোটেই বাগানবোৰ লৈ নিজৰ ব্যক্তিগত প্ৰপাৰ্টি কৰিবলৈ বিচাৰে, পাৰ্চনেল প্ৰপাৰ্টি কৰিবলৈ বিচাৰে, তাত নিজৰ ডাঙৰ ডাঙৰ ঘৰ বনাবলৈ বিচাৰে, নিজৰ নিজৰ ৰিজৰ্ট বনাবলৈ বিচাৰে। আৰু যাল যি উদ্যোগপতিৰ লগত ভাল, তেওঁ উদ্যোগপতিলৈ সেই বাগানটো বিক্ৰী কৰিবলৈ বিচাৰে। কিন্তু আমাৰ যে মহিলাসকল ক'ত যাব, তেওঁ তাৰ কাৰণে চিন্তা কৰা নাই। এতিয়া দুলু বাগিচাত কি হ'ল, দুলু বাগিচাত সেই দুশ ঘৰ যে উচ্ছেদ কৰা গ'ল, আজি তেওঁলোকৰ কোনো খাৰ খবৰ নাই, যি সহায় পাব লাগে একো পোৱা নাই। যি দুলু বাগিচা দুশ মানুহৰ ঘৰৰ লগত হৈছে, ভৱিষ্যত অসমৰ প্ৰত্যেক বাগানত এনেকুৱা অৱস্থা হৈ গৈছে। যিহেতু এখন চৰকাৰ অসমৰ চাহ বাগানত নিজৰ ব্যক্তিগত সম্পত্তি হিচাপে ব্যৱহাৰ কৰিছে, চাহ জনগোষ্ঠীৰ ৰাইজক আজি মাত্ৰ ব্যৱহাৰ আৰু পিছত গৈ পেলাই থৈ দিছে। আৰু এটা প্ৰসংগ সুধো, মুখ্যমন্ত্ৰীয়ে কৈছে যে কংগ্ৰেছ কৰ্মীসকল, কংগ্ৰেছ ৰাজীৱ ভৱনৰ ৰুমবিলাকে আছে, কৰ্মীসকল বিজেপিৰ লগত আছে, মুখ্যমন্ত্ৰীয়ে এইটো কালি কৈছে এই মন্তব্য। মুখ্যমন্ত্ৰী সেইটো কওক যে আজি বালি চিণ্ডিকেট কিমান চলি আছে, বালি চিণ্ডিকেটৰ কালি কাৰ্যালয় আছে, এইখিনি নকয়। বালি চিণ্ডিকেটটো ভাল ভালদৰে চলি আছে। মুখ্যমন্ত্ৰী সেইটো কওক যে কয়লা চিণ্ডিকেট মাত্ৰ কাৰ্যালয় আছে, মানুহ নাই, কিন্তু সেইটো নক'ব। কয়লা চিণ্ডিকেটটো ভালদৰে চলি আছে। মই সেইটোৱে জানিবলৈ বিচাৰোঁ যে মুখ্যমন্ত্ৰী কি ক'বলৈ বিচাৰে, যে তেওঁ গণতান্ত্ৰিক দেশত বিৰোধী শক্তি আজি নাইকিয়া কৰি, আৰু যিমান আমাৰ অপৰাধ কৰা মাফিয়াবোৰ আছে, খনন কৰা চিণ্ডিকেটবোৰ আছে, সেইখিনি চলাবলৈ বিচাৰে, তেওঁলোকৰ কাৰণে ফ্ৰী হেণ্ড। তেওঁলোকৰ পৰাতো মানুহ টিউটোটো বন্ধ কৰা নাই, তেওঁলোকৰ কাৰ্যালয়টো বন্ধ কৰা নাই, তেওঁলোকৰ মানুহবোৰটো জেললৈ পঠা নাই। কোকৰাঝাৰ লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে বিপিএফ দলে। ঠায়ে ঠায়ে নিৰ্বাচনী সভা অনুষ্ঠিত কৰি দলটোৱে ভোটাৰ ৰাইজৰ কাষ চপাৰ চেষ্টা অব্যাহত ৰাখিছে। লোকসভা সমষ্টিটোৰ অন্তৰ্গত বাক্সা বিধানসভা সমষ্টিতো বিপিএফ দলৰ প্ৰাৰ্থী খাম্পা বৰগোহাঁইয়ে নিৰ্বাচনী প্ৰচাৰ চলাই নাঙলৰ ছবিত ভোট দিবলৈ ৰাইজক আহ্বান জনায়। বিপিএফৰ দিনত দুৰ্নীতি হোৱাৰ অভিযোগ তুলি প্ৰমোদ বড়োৱে দিল্লীৰ পৰা মানুহ আনি হিচাপ নিকাচ কৰিলে যদিও একো লাভ নহল বুলি মন্তব্য কৰিছে খাম্পা বৰগোহাঁই। য'তে নাযাওক, হাজাৰ হাজাৰ মহিলা, পুৰুষ, ডেকা গাভৰু ওলাই পেলাই যোগদান কৰিছে, আৰু সকলোৱে কৈছে যে এইবাৰ বেলেগ প্ৰাৰ্থী নাই, নাঙল প্ৰাৰ্থী, নাঙল প্ৰাৰ্থী। এটা কথাই কৈছে যে এই কথাটো এতিয়া মাত্ৰ কোৱা নাই। তেখেতসকলে চৰকাৰ গঠন হোৱাৰ আগৰে পৰা কৈছে, বি টি আৰ চুক্তি হোৱাৰ পিছৰে তেখেতসকলে এই গানটো গাই আছে। কিন্তু চাব, ইমান মিছা মিছা কথা কোৱাৰ সত্ত্বেও, বিটিআৰ চুক্তি কৰাৰ সত্ত্বেও প্ৰমোদ বড়োৱে পইতা পাইছিল 2020 চনত বি টি চি ইলেকশ্যনত। আমি সতৰটা পাইছো, তেখেতসকলে হায়াৰ লৈ পেলাই, কাৰোবাক কিডনাপ কৰি পেলাই, ক'ৰবাত এনেকেই মানে আবদ্ধ কৰি পেলাই চৰকাৰ গঠন কৰিছে, সেইটোতো আপোনালোকে জানে। এতিয়া কি হৈ আছে ভিতৰত ৰাইজে জানে। ইয়াৰ কাৰণে পুৰা নাটই ভাল, আগ্ৰামা মহিলাৰেই ভাল, বি পি এফে ভাল, গোটেইটো নাঙল পাৰ্টি। এজন চেয়াৰমেনে পইচাৰ থচক বনাই পেলাই গুবাইছে, আৰু পইচাটো লেপ বনাই পেলাই, লেপৰ নিচিনা নিজৰ বডিত কি এনেকুৱা মানে এইটো খাৰাপ চব। শোণিতপুৰ লোকসভা সমষ্টিৰ অধীনৰ নদুৱাৰ বিধানসভা সমষ্টি এলেকাৰ ৰঙা চকুৱা ঢলাই বিল, নাগশংকৰ কৰয়ণী আৰু বালিপাৰাত পাঁচটাকৈ নিৰ্বাচনী কাৰ্যালয় শুভ উদ্বোধন কৰিলে সমষ্টিটোৰ বিধায়ক পদ্ম হাজৰিকাই। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ জামুগুৰি আঞ্চলিক কমিটিৰ সভাপতি প্ৰাঞ্জল বৰাই বিজেপিৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰিছে। ইয়াৰ সমান্তৰালকৈ কংগ্ৰেছ, চি পি এম আৰু আম আদমি পাৰ্টীকে ধৰি বিভিন্ন ৰাজনৈতিক দলৰ শতাধিক নেতা কৰ্মীয়ে বিজেপিত যোগ দিছে। আমি আসলে পাঁচটি কার্যালয় উন্মোচন করবলৈকে তিন নম্বরটো আপনাকে দেখিছে রাইজর কিমান উৎসাহ হোক, আর কেনে ধরনের মানুষে কংগ্রেস দল ত্যাগ করে, সি পি এম দল ত্যাগ করে, আম আদমি পার্টি ত্যাগ করে পেলায় আমার দলত অংশগ্রহণ করে, যে আমার দলের সপক্ষে এটা ইয়াত ওয়েভ আসছে। গতি নরেন্দ্র মোদী ডাঙরিয়ার প্রতি মানুষের কৃতজ্ঞতা আছে, মুখ্যমন্ত্রী ডাঙরিয়ার প্রতি কৃতজ্ঞতা আছে, আর আমার দলের প্রতি আনুগত্য আছে। গতি আমি আশা করছো এবার অভিলেখ সৃষ্টি করবলে আমি সক্ষম হম,
নদুয়ার সমষ্টিয়ে পাই থাকা ভোটতকে আটাইতকৈ বেশি ভোট এবার নরেন্দ্র মোদী ডাঙরিয়া তৃতীয়বারের কারণে প্রধানমন্ত্রী হিসেবে অধিষ্ঠিত করবর কারণে মুখ্যমন্ত্রী ডাঙরিয়ার প্রতি কৃতজ্ঞতা জানাই রঞ্জিত দত্ত ডাঙরিয়া বিপুল ভোটত জয়যুক্ত করবলে আমি সক্ষম হম আর এই কার্যালয় উত্তর নদুয়ার মন্ডলের জড়িয়ে প্রতিঘর মানুষলেকে ভারতীয় জনতা পার্টির বতরা যাব আর সকল জাতি জনগোষ্ঠী ধর্মর মানুষে এবার ভারতীয় জনতা পার্টির হিল্লোল ভাঙি ভোট দিব। লোকসভা নির্বাচনলৈ আৰু মাজত মাত্র কেইটামান দিন বাকি থকা অৱস্থাত পুনৰ শিৱসাগৰ সমষ্টিত মাৰাথন প্ৰচাৰ অভিযানত নামি পৰিছে তপন গগৈ আৰু অসুস্থ দেহাৰে অৱশ্যে 12খনকৈ পঞ্চায়তত প্ৰচাৰ চলালে বিজেপি প্ৰাৰ্থীগৰাকীয়ে যোৰহাটৰ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি বিজেপি চৰকাৰে গ্ৰহণ কৰা আঁচনি যিবোৰ আছে উন্নয়নমূলক আঁচনি আৰু বিকাশৰ যাত্ৰা অব্যাহত ৰখাৰ স্বাৰ্থত ৰাইজে বিপুল ভোটত জয়যুক্ত কৰাব বুলি মন্তব্য কৰিছে তপন কুমাৰ গগৈয়ে। যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে আজি শিৱসাগৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে, শিৱসাগৰ উপৰিও নাজিৰা সমষ্টিতো প্ৰচাৰ চলাইছে আৰু বৰ্তমান শিৱসাগৰৰ চেৰেকাপাৰাত নিৰ্বাচনী প্ৰচাৰ সভা চলালে আজি বাৰখন প্ৰচাৰ সভাত অংশ লৈছে তপন কুমাৰ গগৈয়ে। মই তেওঁৰ পৰা ভাষ্য ল'ম এই মুহূৰ্ততে। দাদা, আজি 12খন সভা আছে, 12খন সভাত কেনেধৰণে আজি কি প্ৰেক্ষাপট আজি মুহূৰ্তত যিহেতু আৰু প্ৰশেষো নাই? আজি মই শিৱসাগৰ সমষ্টিৰ ভিতৰত 12খন সভাত আমি অংশগ্ৰহণ কৰিম আৰু এতিয়া দুখন কৰিলোঁ। ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু ৰাইজে উন্নয়নটো দেখিছেই। নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগে, কাৰণ আমাৰ ডাবল ইঞ্জিনৰ চৰকাৰ। ইয়াতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নৰ যাত্ৰাবিলাক আৰম্ভ হৈছে, সকলোৱে দেখিছে। এতিয়া অসমলৈ ৰাস্তা আমি বনাইছোঁ শিৱসাগৰৰ পৰা চুমনিলৈকে, নতুনকৈ নেশ্যনেল হাইৱে আমি এতিয়া বনাবৰ কাৰণে গৈ আছোঁ শিৱসাগৰৰ পৰা সোণাৰীলৈকে। এইবিলাক সব দেখি আছে ৰাইজে। ইয়াত মেডিকেল কলেজ হৈছে, আমি ৰংঘৰ সৌন্দৰ্য বৰ্ধনৰ কাম আৰম্ভ কৰিছোঁ, এই সকলো কাম আগবঢ়াই লৈ যাব লাগিব, এইবিলাকৰ ধাৰাবাহিকতা অপনাই থাকিব লাগিব। আৰু এইকাৰণে ৰাইজে উন্নয়নৰ পক্ষত ভোট প্ৰদান কৰিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হোৱাৰ স্বাৰ্থত ভোট দিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নৰ কাম কাজ আগুৱাই নিয়াৰ স্বাৰ্থত ভোট দিব আৰু মিত্ৰজোঁট পাৰ্টি হিচাপে মোক ইয়াৰ পৰা বিপুলভাৱে জিকাই পঠাব, সেইটো বিশ্বাস মোৰ আছে। আজি সমান্তৰালকৈ গৌৰৱ গগৈ প্ৰচাৰ চলাইছে শিৱসাগৰ আৰু ডিমৌ সমষ্টিত, নিৰ্বাচনী প্ৰচাৰটো চবেই চলাব কিন্তু ৰাইজে ভোট দিব বিজেপিক। আৰু এইখিনিত দেখা গৈছে যে এইকেইদিন শিৱসাগৰ জিলাত আচলতে ধাৰাবাহিকভাৱে কেইবাগৰাকী মন্ত্ৰীয়ে প্ৰচাৰ চলাই আছে, কিবা সংকিত হৈছে নেকি আচলতে গৌৰৱ প্ৰচাৰ? নাই, প্ৰচাৰটো চবেই চলাব, ইলেকশ্যনত প্ৰচাৰ চলাবৰ কাৰণে আহিবই। সেইকাৰণে আমাৰ যিহেতু আমাৰ চৰকাৰ আছে, সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয় আহিছে ইলেকশ্যনত প্ৰচাৰ চলাবৰ কাৰণে। ইয়াত কোনো সংকিত হোৱাৰ প্ৰশ্নই আহিব নোৱাৰে, মিনিমাম 2, তাৰ ওপৰত যিমান যায়। আৰু এইকেইদিন বিৰোধীয়ে আৰু এটা কথা কৈ আছে যে জনগোষ্ঠীয় যি ছয় জনগোষ্ঠীয় জনজাতিকৰণ সেই সন্দৰ্ভত কিবা 15 বছৰ কংগ্ৰেছ চৰকাৰ আছিলে শাসনত, 15টা বছৰ তেওঁলোকে কি কৰিলে প্ৰথম ৰাইজক জনাই লওক। তপন কুমাৰ গগৈ আজি এই ধৰণেই নিৰ্বাচনী প্ৰচাৰ চলাইছে, বিভিন্ন উন্নয়নমূলক আঁচনিসমূহৰ বিষয়ে অৱগত কৰিছে আৰু শিৱসাগৰ জিলাত আচলতে গৌৰৱ গগৈ যিমানেই প্ৰচাৰ নচলাওক ভোট কিন্তু বিজেপিলৈকে যাব বুলি মন্তব্য কৰিছে তপন গগৈয়ে। কলিয়াবৰত ঘৰে ঘৰে গৈ পোষ্টেল বেলটৰ জৰিয়তে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। কলিয়াবৰ জিলা নিৰ্বাচনী বিষয়াৰ নেতৃত্বত বিষয়া কৰ্মচাৰীসকলে ঘৰে ঘৰে গৈ ভোট লৈছে, ভোট গ্ৰহণ কৰোৱাইছে। 115 বছৰীয়া বৃদ্ধাৰ পৰা বিশেষভাৱে সক্ষম লোকসকলক পোষ্টেল বেলটৰ জৰিয়তে ভোটাধিকাৰ সাব্যস্ত কৰোৱাইছে। কলিয়াবৰ বিধানসভা সমষ্টিক 8টা জোনত বিভক্ত কৰি কলিয়াবৰ নিৰ্বাচনী জিলাত 274টা আবেদনৰ ভিত্তিত ঘৰে ঘৰে গৈ ভোট গ্ৰহণ কৰিছে। 85ৰ ঊৰ্ধৰ ব্যক্তি আৰু বিশেষভাৱে সক্ষম লোকসকলে ঘৰতে পোষ্টেল বেলটৰ জৰিয়তে ভোটাধিকাৰ সাব্যস্ত কৰাৰ ব্যৱস্থা কৰাৰ বাবে নিৰ্বাচন আয়োগক ধন্যবাদ জনাইছে তেওঁলোকে। বিৰাটেই ভাল লাগিছে, বিৰাটেই সুখী এনেকুৱা এটা পদক্ষেপ লোৱাৰ কাৰণে। অসমৰ আপোনাৰ ইলেকশ্যন বিভাগৰ যোনখিনি দায়িত্বত থকা লোকসকলক ধন্যবাদ জ্ঞাপন কৰিব লাগিব। আৰু মোৰ নিচিনা শাৰীৰিকভাৱে অসুস্থ লোকসকল যিহেতু ভোটদান কেন্দ্ৰলৈ যাব নোৱাৰে আৰু সেই সুবিধা ঘৰতে দিবৰ কাৰণে, সুবিধা প্ৰদান কৰাৰ কাৰণে যথেষ্ট
ভাল লাগিলে আৰু ভোটটোতো মোৰ এটা অধিকাৰ, সেই অধিকাৰ মানে ধৰক ঘৰতে দিব পাই অত্যন্ত সুখী হৈছোঁ। নতুনকৈ উঠি অহা নতুনকৈ ভোটদান কৰিবলৈ লগীয়া যুৱকসকলক যুৱতীসকলক যে ভোট দান কৰক, তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰক।